চতুর্দশ অধ্যায় পদ বিপ্রপুত্র আনয়ন। শোক নিগদতি রাজা শুনা আৰু কথা, কৃষ্ণে সেৰাখনতে জানা সন্তক সৰ্বথা। তব পিতামহৰুৰা খিলা হৰি প্ৰাণ, হৰি বিনে একো থানে গতি নাহিয়ান। দ্বাৰকাত এক বৃপ আছিলা বিমতি, অনুদিনে তান ভাৰ্যা ভৈলা গৰ্ভৱতী। দশমাসে পুত্ৰ খানি ভৈলা উৎপন্ন, অভূমিত পৰিল মাত্ৰ হৰিল জীৱন। দেখিয়া ব্ৰাহ্মণ মহাশোকে মোহ ভৈলা, মৰা পুত্ৰ কোলে কৰি ক্ৰোধে খেদি গৈলা। ৰাজাৰ দ্বাৰত নিয়া শৱক পেলাই, অপাৰিলন্ত গালি ৰাজ সভাক শুনাই। যিটো ৰাজা বিপ্ৰক নহ কৰে সত কাহাৰ, ব্ৰাহ্মণৰো কৰলৈ হৰৈ পদহতাৰ। হঠলোভে বুদ্ধি চলে পৰাধন হৰৈ, অসন্তজনৰ সংগে সদা বাস কৰৈ। পুৰাণ বেদৰ মত নধৰৈ প্ৰমাণ, নিৰ্বৃতি প্ৰবৃত্তি ধৰ্ম নমানে বিজ্ঞান। লোভে পাখণ্ডৰ পথ ধৰে চেষ্টাচাৰী, এহি দুখে প্ৰজাৰ বা লোক যাই মৰি। সেইটো কংসৰ পিতৃ ৰাজা উগ্ৰসেন, জানো যদু বংশী ক্ষত্ৰি সবু ম্লেচ্ছ যেন। জীৱা ৰাম কৃষ্ণ সিও সঠ মিত্ৰৱতী, আপুনি নভৈলা ৰাজা দুৰ্জনক প্ৰতি। এতেকে উপজিৰা মোৰ পুত্ৰ ভৈল হত, মোৰ কিছু দুখ নাই জানো স্বৰূপত। অনাচাৰ যদু কুলে ভৈল এই ৰাজা, কোন সুখে ইহা তবন শিবুৱে বে প্ৰজা। ইন্দ্ৰিয় সবক যিটো নপাৰে জিনিত, প্ৰাণী মাৰি লীলা কৰে নিদাৰুণ চিত্ত। হেনয় ৰাজাক যিটো ভজে প্ৰাণীগণ, পাঐ পুত্ৰ শোক হৈ দৰিদ্ৰ লক্ষণ। এহি মতে ব্ৰাহ্মণে পাৰিলে বহু গালি, পাছে পুত্ৰ শোকতো ব্ৰাহ্মণ গৈল চলি। কৃষ্ণ ৰাম প্ৰমুখ্যে শুনিলে সভাসদে,
কেহু কিছুনো বুলিয়া ৰহিলা তবধে কতু দিনে আৰু ব্ৰাহ্ম নৰপুত্ৰ ভৈলা ভূমিত পৰিল মাত্ৰে তাৰো প্ৰাণ গৈলা সিও মৰা পুত্ৰ দি যে কোলে লৈলা তুলি ৰাজাৰ দাৰত নিয়া পেলাইলো আচফালি পূৰ্বৱতে নানা গালি পাৰিল বিস্তৰ ৰাজাৰখে দুখে শিশু গৈল যম ঘৰ খাব মোৰ মৰা পুত্ৰ যদু বংশ মিলি গৃহ কচলিলা বিপ্ৰ শোকে মাৰৈ পুলি এহি মতে এক দুই ভৈল তিনি চাৰি পাঁচ ছয় সাত আঠ পুত্ৰ গৈল মৰি ৰাজাৰ দাৰত পেলা অন্ত বাৰে বাৰে পূৰ্বৱতে কালি পাৰি চলি যান্ত ঘৰে নৱমবা লোক পাছে ভৈলায়ুতপন্ন পৃথিৱীক চুইলা মাত্ৰে হৰিল জীৱন মৰা পুত্ৰ নিয়া বিপ্ৰে ৰাজাৰ দুৱাৰ পূৰ্বৱতে নিপতিক বুলিলা ধিক্কাৰ সিদিনা অৰ্জুনয়া সন্ত কৃষ্ণ পাশে ব্ৰাহ্মণৰ গালি শুনি গৈলা লাখে লাখে পুত্ৰ শোকে ব্ৰাহ্মণে কাণ দন্ত দীৰ্ঘৰাৱে সম্বোধিয়া ধনঞ্জয়ে বুলিলা বিনয়ে বৃথায়ে কান্দন্ত বিপ্ৰ শোক পৰিহৰ তোমাৰ ৰাজ্যত এঠা নাহি ধনুৰ ধৰ নাহিকে ব্ৰাহ্মণ্য যিটো তাৰিবে বিপ্ৰক উত্তম ক্ষত্ৰিয় নাহি কান্দাখা কি পাৰি ৰাজত এক গালি শুনি আছো কাণে ক্ষত্ৰি যেবে আছৈ তাত শুনি আছে কাণে যোন বোলা এহি ক্ষত্ৰি যদু বীৰচয় অনাম মাত্ৰ ক্ষত্ৰি জানি ধৰ্ম নজানয় ব্ৰাহ্মণ সকলে যেন হুয়ায়ে কথান যজ্ঞক উপাসিতাকৈ ঘিনিবা দান
যদুবংশী বীৰ সবে ভৈল সেই হিমত বিপ্ৰক পাতি পালিতে নাহি কাহাৰো সন্মত ধন জন ভাজ্যা পুত্ৰ আৰ্জিবা কসাই বিপ্ৰ পুত্ৰ ৰাখিবে কাহাৰো মন নাই যি পুনৰাজ্যত সুকে কান্দে দ্বিজবৰ তাতে সুখী ক্ষত্ৰি জীৱে নত পতন্তৰ ব্ৰাহ্মণৰ অৰ্থে জানা ক্ষত্ৰিয় জীৱন ক্ষত্ৰিয় থাকিতে সুখ কৰয় ব্ৰাহ্মণ ধিক ধিক ক্ষত্ৰি নাম ধৰিবে কি শক অস্ত্ৰধাৰী হুয়া ৰজা নকৰৈ বিপ্ৰক শুনিও ব্ৰাহ্মণ হেৰ এৰিও ক্ৰন্দন তোমাৰ পুত্ৰক মই কৰিবো ৰক্ষণ পুত্ৰ জন্ম সময়ে জনাইবা সিমুক নিশ্চয় ৰাখিব তুমি নকৰিবা শোক পুত্ৰক ৰাখিতে যেবে নোৱাৰো তোমাৰ অগ্নি খাই মৰিব কৰিলো অংগীকাৰ তোমাৰ সন্তাপে মোৰ হৈবে কপাতক অবহনি খাই মৰি তাক এৰাইব সম্যক ব্ৰাহ্মণ ব্ৰাহ্মণী দুয়ো নকৰিবা শোক ৰাখিলো পুত্ৰক হেন মনে মানিও হেনয় বিৰত বাণী শুনি অৰ্জুনৰ অপ্ৰত্যয় মনে বিপ্ৰে দিলে কয়ুত্তৰ কৃষ্ণ বলভদ্ৰ দুই ভাই মহাবল প্ৰদ্যুম্ন কৃষ্ণৰ পুত্ৰ অষ্টত কুশল তান পুত্ৰ অনিৰুদ্ধ নাহি যাক সম এহি চাৰি সমকাৰ আছে পৰাক্ৰম আৰাসবে কৰিবা কন পাৰন্ত ৰক্ষা তুমি মোৰ পুত্ৰ ৰাখিবাক কৰা কক্ষা কিমতে প্ৰত্যয় মই কৰিব তোমাক অজগত ঈশ্বৰ সবে নপাৰিলে যাক জানিলো অৰ্জুন বাল কতু ধিক ভৈল দুষ্কৰ কৰ্ম কৰংগে প্ৰতিজ্ঞা কৰিল তেহুৰ বচন মই নকৰো বিশ্বাস পুত্ৰ সুখে মৰু এবে কৰ উপহাস বিপ্ৰৰ বচন শুনি কিৰীটিকি তাইলা অবিৰদপে মহাগৰ্বে বিপ্ৰক বুলিলা নহো মই বলৰাম মদিৰা পাগল নহো মই কৃষ্ণ নাৰী মেলে উত্ৰাৱল হনু
প্ৰজন্ম শিক্ষা দিবে ৰহতি নাৰী নোহোৱানি ৰুদ্ধ চিত্ত লেখা নিবে হৰি মোহৰ অৰ্জুন নাম জগতে প্ৰখ্যাত হাততে গান্ধী বধনু দেখ সাক্ষাৎ ইন্দ্ৰকো জিনিলো যত ভুৱন সকল নতুতে বেশুনা বিপ্ৰ মোৰ বাহুবল শিৱক তুষিলো যুদ্ধে জিলা পশুপাত জিলত দেৱতা সবে মুখ দিয়া অস্ত্ৰ মৃত্যু তুহদিনীয়া যুদ্ধে বুলিলা নিশ্চয় তব পুত্ৰাণী জীব নকৰা সংশয় ভাৰ্যাসমে সুখ যাই থাকাতে যি সুখ উপহাস্য কৰোহে নহনো বুলিবা মোক হেন পঢ়ি গুৰু বাক্য শুনি অৰ্জুনৰ অপৰম বিশ্বাস ভৈল সিটো ব্ৰাহ্মণৰ ভাল ভালি ভাল বুঢ়ী প্ৰশংসিলা অৰ্জুনক অপুত্ৰ শোক চাৰি বিপ্ৰ লৰিলা গৃহক ভাইজাৰ গত যাই কহিলা ব্ৰাহ্মণে ইবাৰ পুত্ৰক মোৰ ৰাখিব অৰ্জুনে শুনি পুত্ৰ শোক যত হেনয়াতুৰ হুই চেঞ্চাই ব্ৰাহ্মণে এহি শুনি খেদি যাই পাইলন্ত অৰ্জুনে শান্ত কৰিয়া মহে সৰসুমৰীয়া জীৱ চিন্দি গান্ধী বত গুণ দিয়া সতিকা গিহৰণ তৰে চাৰি বিটি নানা অস্ত্ৰ হানি নিৰো জিলা মহামতী ঊৰ্ধে মূৰ্ধে দশো দিশে খেপি দিব্য শৰ পাতিলা অৰ্জুন বীৰে হৰৰ পঞ্জৰ কেশ গাছ মাত্ৰ একো দিশে নাহি সন্ধি আচন্ত অৰ্জুনে মহা মন্ত্ৰে ৰক্ষা বান্ধি অনন্তৰে ব্ৰাহ্মণীৰ পুত্ৰ উপজিল পৃথিৱীত পৰিয়াতি কান্দিতে লাগিল পুত্ৰৰ ক্ৰন্দন শুনি নাচন্ত ব্ৰাহ্মণ ধন ধন জয় পখম হন্ত ঘনে ঘন কান্দি কান্দি কতু ক্ষণ
আছে সেহি থান সশৰীৰে তহিতে ভৈ লন্ত অন্তৰ্ধান পুত্ৰ কণে দেখি বিপ্ৰ কৰৈ হাতালুৰ কোনে আখি নিলে নেদে খিলো পুত্ৰ মোৰ আনখন মৰে পুত্ৰ ভগত পাওঁ তাকে নিয়ানি পতিৰ দ্বাৰত পেলাওঁ আজি পুনঃ নাই কি কৈব কথা দুষ্ট অৰ্জুনত গ্ৰহ কৰিলোঁ বৃথা পুত্ৰৰ খণ্ডন শুনি লভিলোঁ হৰিষ শৰীৰ সহিতে গ'ল কোন দিশ ৰাখিবা কহ নোৱাৰিল দুৰ্বল অৰ্জুনে মিছাত প্ৰতিজ্ঞা যত কৰিলা অৰ্জুনে আপোনে মহাক্ৰোধে ব্ৰাহ্মণ কৃপাৰ পাশে গৈলা অৰ্জুনক নিন্দি কান্দি বচন ভুলিলা দেখো কৃষ্ণ মোহৰ অজ্ঞানকে নমত কৰিলো বিশ্বাসন পুংসকৰ বাক্যত তুমি ৰাম কৃষ্ণ যাক নকৰিলা ৰক্ষা তাক ৰাখিবা ধনঞ্জয়ে কৰে কক্ষা যাহাক প্ৰদ্যুন্যে অনিৰুদ্ধে নাৰাখিব আন কোন বীৰে তাক ৰখাওঁ বুলিব নীলাজ অৰ্জুনে বৰ কদঠিলে মোক কি কহিবু প্ৰভু হাখিলে ইটো লোক ধিক ধিক অৰ্জুন বচন মিছা দণ্ড নিষ্ফল গান্ধী পচন্দ বিফল আৰম্ভ শিৱক তখিলো বোলে জিনিলো ইন্দ্ৰক আত্মপ্ৰশংসিলে যত সবে নিৰৰ্থক যাক নৰাখয় দেৱ ঈশ্বৰ শকতি তাক ৰাখিবা কদৰ্প বোলে অল্পমতি জানিলো পাণ্ডৱ ইটো পৰময় জ্ঞান কৃষ্ণে ৰাখিলা তাৰ জাতি কুহুল প্ৰাণ কৃষ্ণে ৰেখে অনুগ্ৰহে ৰাজ্য কলভিল মত গৰ্ভ নষ্ট হেন কৃষ্ণকে নিন্দিলে এহিমতে নানাবিধ বিপ্ৰে পাৰে গালি শুনিয়া ফাল্গুনিলা যে ক্ৰোধে গৈলা জ্বলি নুবোলো ব্ৰাহ্মণ মুখ মন্দ চন্দ বাণী ক্ষণিতে কৰহ তোৰ পুত্ৰ দেৱানী এই বুলি বীৰে যোগ বিদ্যা লক্ষ্য কৰি ক্ষণিকতে পাইলা যাই সংযমন পুৰি যমত বজনাই বীৰে পুৰ বিচাৰিলা ব্ৰাহ্মণৰ পুত্ৰ তাত বিচাৰি নাপাইলা তাৰ হন্তে ইন্দ্ৰ নগৰ প্ৰৱেশিলা তাতো নপাইব নিৰপুৰিত বিচাৰিলা কৃষ্ণ তাতো নপাই প্ৰৱেশিল নৈৰিতৰ পুৰী
বিচাৰি নপাই গৈলা চন্দৰ নগৰী তাতো নপাই বিপ্ৰসূত অদ্ভুত গতি বায়ু পুৰে পখি বিচাৰিলা মহামতি নপাই তাতো বৰুণৰ পুৰী বিচাৰিলা তাতো খুজি নপায় পা তালে পখিলা খাটো পাতালত বিচাৰিয়া থানে থান ব্ৰাহ্মণৰ পুত্ৰ নপাই বিবল সমান স্বৰ্গ কচলিলা পাছে মাধৱৰ সখী থানে থানে খাটো স্বৰ্গ চাহিলা নিৰেখি হাততে গান্ধিব ধনু ধৰি বিদ্য বাহন বিচাৰিলা অনুযত মহন্তৰ থান একোৱে প্ৰকাৰে বিপ্ৰ সুতক নপাই পুনৰ পিদাৰ কাট প্ৰৱেশিলা যায় প্ৰতিজ্ঞা ৰাখিবে নপাৰিলা ধনঞ্জয় কৃষ্ণ মাৰিবাক লাগি পাছে কৰিলা নিশ্চয় সীতাত অগ্নি জ্বলাই শুভৰ সমুদ্ৰৰ তীৰ অগ্নিত পৰিৱেশ ভৈলা মহাবীৰ হেন শুনি কৃষ্ণে পাছে আইলায়াথে বেঠে ৰহ ৰহ বুলি ধৰি লন্ত চাৰি হাতে নমাৰিবা প্ৰাণ সখী দিলো মই হাক ব্ৰাহ্মণৰ পুত্ৰ মই দেখাবো তোমাক যায় অপমান সখী দেখা মোৰ সুখ মই সুখে আচন্তত মাৰ কোন দুখ অকাৰ্যে লভিলা দুখ নানা স্থানে ফুৰি মুহূৰ্তন পুচি প্ৰাণ হেৰাকে নকৰি যাত শিশু আছে তাক কেহুৱে নজানি দেখাই দিওঁ দিয়া তাক ব্ৰাহ্মণক আনি তোমাৰ বিপুল কৃতি মনুষ্যে ঘোষক এই কথা শুনি নৰ নাৰী নিষ্ঠ ৰূক